পঞ্চাশ বছৰ ঊৰ্ধৰ দুই ভগ্নী চাহ চিঙৰা দোকান দি জীৱন সংগ্ৰাম কৰিছে। দুই ভগ্নীয়ে প্ৰায় চল্লিশ বছৰ পূৰ্বৰে পৰাই সৰভোগৰ পশ্চিম বৰনগৰ হাইস্কুলৰ কাষতে এখন চাহ দোকান দি কোনোমতে পেটে ভাতে খাই জীৱন সংগ্ৰাম চলাই গৈছে। পাঁচ মাহ পূৰ্বে স্বামীৰ মৃত্যুৰ পিছত আৰু অধিক জুৰুলা হৈ পৰে দুই ভগ্নীৰ জীৱন। স্বামীহাৰা দুই ভগ্নীয়ে শেষত নিজ ভাতৃৰ সৈতে এই দোকানখনতেই দিনত চাহ চিঙৰা বিক্ৰী কৰি এশ দুশ টকাৰে পেটে ভাতে জীৱন পাৰ কৰিছে। পুৱা সাত বজাৰ পৰা বিক্ৰী কৰে চাহ চিঙৰা। বুঢ়াটো থাকাতে দোকান কৰিছিলোঁ, বুঢ়া মৰাটো আৰু আমি দোকান এৰা নাই, খাবতো লাগব, ৰেচন কাৰ্ডখনো নাই, দুটা বুঢ়ী কি কৰি খাম, একলা খাওঁ। ৰাতিপুৱা সাতটাত এই চিঙৰা খৰমা নিমকি ফুলৰি মালপোৱা আমি দুটা পাৰোঁ চলিব, একেলগে খাওঁ। নাই নাই ৰেচন ল'ৰা এটা মিস্ত্ৰী কৰে ডাঙৰটো নাখায়, সৰুতে শাক চব্জি দোকান কৰে, অসুবিধা হৈ আছে। চৰকাৰৰ আৰু কি গম কাশী আৰু দিলি ভাল আছিল, হয়নে? আমি একো নাপাওঁয়ে, দুটা মানুহ খাম কিনকে। আজিলৈকে কোনো ধৰণৰ চৰকাৰী সহায় নোপোৱা মহিলাগৰাকীয়ে মুখ্যমন্ত্ৰীক সহায় বিচাৰি আহ্বান জনায়। নমস্কাৰ, মোৰ নাম নিৰ্মলা নাথ উত্তৰ হেৰিহেৰি। মোৰ স্বামী বি এছ এফৰ চাকৰি কৰিছিল, কিবা কাৰণত কিবা এটা হেৰি চচমেন হৈ তাৰে দোকান কৰি কৰি মানে ঢুকাই গ'ল। এতিয়া আমি বুঢ়ী দুই দুজনী বুঢ়ী চলবাৰ উপায় নাই, চৰকাৰৰ সাহাৰ্য নাপাওঁ, ৰেচন চৰকাৰী চাউল নাপাওঁ, ৰেচন কাৰ্ড নাই, অৰুণোদয় নাই, আৰু সাধাৰণ দোকান চাহ দোকান কৰি খাওঁ আমি বুঢ়া মানুহ দুইজনী। ল'ৰা দুটা আছে বেগল বেগল খাই আমাৰ লগত নাথাকে। দোকানখন চল্লিছ পঞ্চাছমান হৈছে নেকি অনুমান, আৰু দুইশ তিনিশ দুইশ আঢ়ৈশ সেইখিনিমান হয়। অঁ কোনোমতে ঘৰখন চলে, কিন্তু অসুখ বিসুখ হ'লে আমাৰ চাবাৰ উপায় হ'ব নহয়, এনে ভাত ভাত মুঠি খাই আছোঁ দুইজনী বুঢ়ী। দোকানখন আমি কামলা ধৰি বানাইছোঁ, আমি এই হাজিৰা কৰি কৰি এই ক্ৰিম পাত আনিছোঁ, আৰু এই হেৰি সত্তৰ টকা লৈ এই দৰ্জাখন বানালোঁ। অঁ বিৰাট কষ্ট, এইখন দিব পৰা নাই, সেনেকেই আছে। স্কুল বন্ধ ঘৰে গুচি যাওঁ। অঁ হাজিৰা কৰে এই পথাৰত ৰোৱা ধান হাজিৰাও কৰোঁ। অঁ বইনী সি ডাঙৰ মই সৰু, দহজনে মিলি আমি দোকান পাওঁ। চলাৰ কাৰণে আমাৰ বিৰাট অসুবিধা, আৰু এই বতাহৰ ঘৰ চৰ ভাঙি গৈছে, সেই ভাল কৰিব পৰা নাই। চৰকাৰী ঘৰত পাইছিলোঁ এই হেৰিতে এঘৰচনতে, সেইটোৱে বতাহত ভাঙি সেই এটা ভাঙি ছিঙি আছে, সেয়ে ঘৰ পাইছোঁ। মন্ত্ৰী গাৰা এই স্বামী মৰাতে কৈছিলোঁ বোলে অলপমান সাহাৰ্য কৰিব, আমাক বুঢ়াটো ঢুকাইছে, পিছে দিম বুলি কৈছিলোঁ, পিছে আজি কলাগে নাইয়ে। সৰভোগৰ পৰা গণেশ সাহাৰ ৰিপৰ্ট,